আগত ৰখি গলে ভাল আছিলে দেই। আমি দুর্গামুখর দীরপাই দীরপাই গাঁৱৰ পৰা আহিছিলোঁ আৰম্ভ কৰিছিলোঁ আজিবা 10 দিন আগত আহি আছো আমি আমাৰ যাত্ৰাটোৰ উদ্দেশ্য আছিল সার্ভাইভেল মানে নদী নদীখনত আমি একো খাদ্য আহরণ খাদ্য লগত ননাকৈ কেনেকে নদীৰ পৰা বা নদী পাৰৰ অঞ্চলৰ পৰা নদী পাৰত হোৱা খাদ্য সংগ্ৰহ কৰি কেনেকে জীয়াই থাকিম এটো এটা এডভেঞ্চাৰ আছিলে এটা অভিযান আছিলে আজি সমাপ্ত হ'ল আমাৰ খুব ভাল লাগিছে 10 দিনে আছিল বহুতো অভিজ্ঞতা হৈছে বহুত কথা শিকিলোঁ বহুত নতুন আমি এনেকৈ দেখিছোঁ আগতে যেন দেখাই নাছিলোঁ তেনেকৈ বহুত বেলেগ ধৰণে দেখিছোঁ অসমখন কাজিৰঙাৰ মাজেদি আহিছোঁ ৱাইল্ড লাইফ জীৱ জন্তু দেখিছোঁ নতুন নতুন চৰাই দেখিছোঁ আৰু নৈ পাৰৰ মানুহে জীৱন নিৰ্বাহ কৰে সেইবোৰ দেখিছোঁ আমি কেনেকৈ চাৰ্ভাইভ কৰিব লাগে সেইটো শিকিলোঁ বহুত কথা ৰিছানৰ পৰা শিকিলোঁ তেখেতসকলে ঘূৰি ধৰিছিলে চিবুকখন বাঁহেৰে নিৰ্মিত তেনেকুৱাই আৰু এতিয়া আমি আচলতে আজি বহুত বহুত ভাগৰুৱা আজি হঠাতে কৈ দিব এতিয়া অসুবিধা হৈছে যিমানখিনি শিকিলোঁ মানে আচলতে কৈ শেষ কৰিব নোৱাৰি যিমান এটা বেলেগ ধৰণৰ এক্সপিৰিয়েঞ্চ হৈছে আমাৰ শিশু দেখা পাইছে হয় শিশু বহুত দেখা পাইছে বহুত অলপ পিছত এক মিনিট অলপ পিছত আহ পিছত আহ না এই অঙ্গুর নুখুমামে অঙ্গুর নুখুমা দি
অভিজ্ঞতা সম্পর্কত কি কম অসম মোহনিয়া সদায় কৈ আহিছো অসমখন বহুত বেছি মোহনিয়া আৰু হে অসমখনকে আমি নৈপাৰৰ বুকুৰে চাই ভাল পাওঁ যোৱা বছৰ যোৱা বৰ্ষত আমি মাজুলীৰ পৰা উমানন্দলৈ আহিছিলোঁ আৰু এই বৰ্ষত সুবনশিৰিৰ পৰা আমি তেজপুৰৰ বুকুত আমি আজি আহি পাইছোঁ আৰু এই যাত্ৰা কালটো 10 দিনৰ আছিল আটাইতকৈ ডাঙৰ কথা আছিল আমি খাদ্য গেৰি কৰা নাছিলোঁ খাদ্য লৈ যোৱা নাছিলোঁ আমি প্ৰকৃতিৰ পৰা আহৰণ কৰিছিলোঁ আমি জাল দুখনমান লৈ গৈছিলোঁ আৰু ধেনুকাৰ পচা এইখিনি বস্তুৰে আমি মাছ পুঠি চিকাৰ কৰি কিবা যিখিনি খাব পৰা এভেইলেবল যোনখিনি পাত আছে কাজিৰঙাত হওক বা যোনখিনি চৰচাপৰিবিলাকত এভেইলেবল হয় সেইখিনি খাই জীয়াই আছিলোঁ আৰু সেইখিনি আছিলে আমি দুটা ধুনীয়া ধুনীয়া ৰূপ দেখিছোঁ অসমৰ কিছুমান খহনীয়া জাহ যোৱা ঘৰ বাৰী মাটি সম্পত্তি খেতি বাতি সেইখিনিও দেখিছোঁ কিন্তু বহুত বেছি ধুনীয়া প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰপূৰ অসমখনৰ এই দুই পাৰৰ সোৱণশিৰিৰ দুই পাৰৰ মানুহখিনিকো দেখিছোঁ সকলোখিনিকে দেখিছোঁ কাজিৰঙাৰ সেই সৌন্দৰ্যবোৰ দেখিছোঁ কাজিৰঙাত কালি নিশা যোনখিনি বাঘে গৰজিছে আমাৰ চকুৰ আমাৰ ওচৰতে সেইখিনি সেইখিনি আমি এক্সপিৰিয়েঞ্চ কৰিছোঁ বহুত আনলিমিটেড এক্সপিৰিয়েঞ্চ আপোনালোকক আমি চাগে ভাষাৰে কৈ শেষ কৰিব নোৱাৰিম অসুবিধা যথেষ্ট হৈছে ষ্টাৰ্টিং পইণ্টতে আমি ডিছকানেক্টেড হৈ গৈছিলোঁ সেইখিনি ডকুমেণ্টেৰীত দেখা পাব যিহেতুকে ডকুমেণ্টেশ্যনত আমি বহুত ভাল গুৰুত্ব দিছোঁ আছুটো যিহেতু নেট জিঅ' লেভেলত কাম কৰা এজন চিনেমেটগ্ৰাফাৰ হয় বহুত এৱাৰ্ড উইনাৰ হয় ৱৰ্ল্ড ৱাইডত তেখেতে ভাবিছে আপোনালোকে সেইখিনিত চাগে আপোনালোকে অলপ আমাক চাই সহযোগ কৰি দিব তেখেতে ৱৰ্ল্ড ৱাইড কৰিবলৈ গৈ আছে এইটো এইখিনি এনেকুৱা আৰু মোৰ নামটো আশুতোষ কাশ্যপ মই চিবুকৰ ডকুমেণ্টেৰীখন কৰি আছোঁ আৰু যাত্ৰাটো বহুত সাংঘাতিক আছিলে বেলেগ বেলেগ ধৰণৰ এক্সপিৰিয়েঞ্চেছ আছিলে আৰু মেইন কেছ দ্য কজটো বহুত সুন্দৰ কজ এটা হয় মানে নদীৰ কিনাৰত যোনখিনি মানুহ থাকে বা নদীৰ এনিমেলছখিনি সেইখিনি প্ৰটেকশ্যনৰ কাৰণে এই গোটেই যাত্ৰাটো কৰা হৈছিলে চ' আই ফিল লাকি আই ফিল ভেৰি প্ৰিভিলেজ টু বি এ পাৰ্ট অফ দিছ জাৰ্ণি ক'ৰ পৰা কেতিয়া আৰম্ভ কৰিছিলোঁ আমি গেৰুকামুখৰ পৰা আৰম্ভ কৰিছিলোঁ আৰু এতিয়া 17 তাৰিখে আৰম্ভ কৰিছোঁ 10 দিনৰ পাছত নিশা যেতিয়া নদীৰ বুকুত আহা কেনেকুৱা লাগে প্ৰথমতেতো আমি মই আৰু মোৰ শেখ আমিতো চিবুকত হওঁ আমাৰ ৰাতি বহুত ভয় লাগে ৰাতি বিৰাট ভয় লাগে কাৰণ বহুত জীৱ জন্তু থাকে কিনাৰে ওচৰে পাজৰে সেইটো ভয় লগা আছিলে তাৰ বাহিৰে এনেই যেতিয়া মুনটো উঠে মানে যোনটো উঠে বিৰাট ধুনীয়া লাগে তেতিয়া আমি সেইটো সময় ডিনাৰ কৰোঁ নিশ্চয় কাজিৰঙাৰ মাজতো হয় এটা দিন কটাইছা দুটা দিন কটাইছা কেনেকুৱা অনুভৱ হৈছে এবাৰ মানে আমি খানা বনাই থাকোঁতে আমি মাছ দুটামান ধৰিছিলোঁ মাছ দুটামান বনাই থাকোঁতে মই এটা অলমষ্ট খেদি আহিছিলাম মানে এনেকুৱা ফিল হৈছিল কি মই এটা খেদি আহিছে তাৰপিছত একচুৱেলি নাছিলে সেইটো তাৰপিছত সেইটোৱে সবচে ভয়ানক এক্সপিৰিয়েঞ্চ আছিলে তাৰপিছত ডলফিন দেখিছোঁ এভৰি টাইম ডলফিন দেখিছোঁ বহুত বেছি আৰু মাছ ধৰি মাছ খাইছা হেৰি কৰিছা কেনেকুৱা তোমালোকে মানে কিবা সমস্যাত পৰিছিলা নেকি এই যাত্ৰাটো মই এবাৰ ফাৰ্ষ্ট দিনাখন সমস্যাত পৰিছিলোঁ অলপ কাৰণ মোৰ ড্ৰোনখন ইয়াত লেণ্ড হোৱা নাছিলে বিকজ অফ দ্য ফ্লেগছ চ' মই পানীত নামি যাব লগা জঁপিয়াই দিব লগা হৈছিলে পানীত ড্ৰোনখন ধৰিবলৈ সেইটো সময়ত অকল দুজন মানুহ আছিলে হেৰিখনত আৰু চিবুকখন ফাৰ্ষ্ট দিনাখনে এক্সিডেণ্ট হোৱা কথা ফাৰ্ষ্ট দিনাখন এক্সিডেণ্ট ভাঙি পৰিলেহেঁতেন ফাৰ্ষ্ট দিনাখনে কিন্তু নহ'ল ভগৱানৰ কৃপা এই যাত্ৰাৰ সময়ত দুটা ডাঙৰ ঘটনা হ'ল এই ৰাস্তাটো হয় যোৱা কালি আৰু এদিন দুখন তাক
একে মানে দুদিন দুর্ঘটনা পতিত হয়েছে কি ক'ব এনেকুৱা আৰু কেনেকুৱা হেৰি হৈছে সেইটো বুজি পোৱা নাই মই তাৰ এক্সিডেণ্টৰ কথা কৈছোঁ হয় মই আমি নিউজখিনি পোৱা নাই আমাৰ নেটৱৰ্ক শ্ল' ন মই জাষ্ট গম পাইছোঁ কি আজি আজিহে গম পাইছোঁ কি এক্সিডেণ্ট হৈছে বুলি এণ্ড আই এম লাইক ডিপ চিম্পেথিজ টু দেয়াৰ ফেমিলিজ